नमस्कार स्वागत जानाइछो करेन्ट ट्रेन आसाम प्रतिगराकी दर्शक आज जीतु माघर उरुका और ये माघर उरुकार निशा आम उपस्थित आसो मरीगावर दलई सुबात और दलई सुबाबासी राइजर सहित अनुष्ठान आयोजन करेतु सांबादिकल सदा व्यस्त प्रति मुहूर्त व्यस्त और ये व्यस्तार मजते दलई सुबाबासी राइजर आमंत्रण रक्षा कर आम आज करेन्ट ट्रेन आसाम करेन्ट ट्रेन आसाम उपस्थित हुई दलई सुबात मोर सहित आसे जाहन हाँ निश्चित भावे पुनर्बार दर्शक स्वागत जानसो आज जीत उरुकार निशा एक हेपाहर भोगाली सकोए आखलत व्यस्त कि तार मजते करेन्ट ट्रेन आसामे उपस्थित मरीगावर दलई सुबात बहु बर्णाढ्य अनुष्ठान आसे विशेषक मुख्यमंत्री डावरिया मुख्यमंत्री डावरिया अनुष्ठान जुबिन गार्ग अनुष्ठान कितु संक्षेपे कैसो कौन सी मुख्यमंत्रीगढ़ कौन सी जुबिन गार्ग जी आज दलई सुबात उपस्थित हबहि गति के चाह मंतुल दलई और मैं अपना आज दीम माघर एनिशार एक आमेज भरा बर्णाढ्य अनुष्ठान जयजयते सकुके नमस्कार जाना आमार ये अनुष्ठान सकुके स्वागत जानसो दलई सुबा राइजर उद्योग और करेन्ट ट्रेनर सहयोग आज आम माघर एनिशार अनुष्ठान आयोजन करुष्ठान आमार करेन्ट ट्रेन आसाम परिचालन संचालक श्रीजुत ऋषिराज हजरीका देव आम मजद पाई आम सचा आनंदित आम तक सम्बर्धना जानवे कारण आगो और आम सम्बर्धना अनुष्ठान सहयोग आग मैं मरीगावर सांबादिक प्रशांत मेधिक अनुरोध जानालो जय जयते आम सकुके करेन्ट ट्रेन आसाम माघ विहुर शुभेच्छा ज्ञापन करीपाल राति आज आप সকলোৱে অংশগ্ৰহণ কৰি আমাৰ প্ৰগ্ৰামটি সুচাৰুৰূপে আগবঢ়াই নিবলৈ আমাৰ কাৰেণ্ট ট্ৰেন আছাৰ পৰা আপোনালোকক আহ্বান জনোৱা হৈছে আৰু আমি এতিয়া সম্বোধনা অনুষ্ঠানলৈ যাবলৈ আগবাঢ়িছো প্ৰথমতে আমি কাৰেণ্ট ট্ৰেন আছাৰ যি পৰিচালন সঞ্চালক আছে ঋষিৰাজ হাজৰিকা ছাৰক আমি সম্বোধনা জনাম আমি মধ্য অসমৰ সকলো সংবাদকৰ্মী আৰু দলৈ সুবা যি এই ৰাইজৰ সভাপতি আৰু সম্পাদকক মই বিচাৰিছো তেওঁলোক যদি অকণমান আগবাঢ়ি আহে আৰু এটা জাপিৰে আমি সম্বোধনা জনাম তেখেতক আৰু আমাৰ মাজত আছে জ্যোতি চিত্ৰবনৰ অধ্যক্ষ বিদ্যাসাগৰ আৰু তেখেতকো আমি সম্বৰ্ধনা জনাম আৰু আমাৰ এই অনুষ্ঠানলৈ তেখেত অহাৰ বাবে আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতকো আমি সম্বৰ্ধনা জনাবলৈ আগবাঢ়িছোঁ আৰু তেখেতক সম্বৰ্ধনা জনাব আমাৰ মৰিগাঁৱৰ সাংবাদিক প্ৰশান্ত মেধি আৰু মৈৰাবাৰীৰ সাংবাদিক মুস্তাফাই মৰিগাঁও জিলা দিৱস আৰু এটা জাপিৰে সম্বৰ্ধনা আৰু মই মাইক্ৰোফোনটো মই এবাৰ প্ৰশান্তলৈ আগবঢ়াই দিছোঁ আমাৰ কাৰেন্ট ট্ৰেন আছাৰ কাৰ্যবাহী সম্পাদক মন্তুল দলে ডাঙৰীয়াক এখন ফুলাম গামোচাৰে আদৰণি জনাব আমাৰ নগাঁও ডি অ' চিফ পৰিস্মিতা শইকীয়া মেমে এয়া আমাৰ অসমীয়া প্ৰতীক গামোচা আৰু তেওঁকেইটা জাপিৰে সম্বোধনা জনাব আমাৰ নগাঁও বিঅ' চিফ পৰিস্মিতা ডাঙৰীয়ানীয়ে এইবাৰ আমি হেল্ল' হেল্ল' এইবাৰ আমি আমাৰ কাৰেন্ট ট্ৰেন আসামৰ সিনিয়ৰ ডেক্স এডিটৰ জাহ্নৱ জ্যোতি দাসক আমি সম্বৰ্ধনা জনাবলৈ আগবাঢ়িছো আৰু তেখেতক সম্বৰ্ধনা জনাব আমাৰ নগাঁৱৰ যি জুৰিয়াৰ সাংবাদিক আছে তামিছউদ্দিন তেখেতে সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনালো আৰু এটা জাপিৰে তেখেতক সম্বৰ্ধনা জনাবলৈ অনুৰোধ জনাইছো তামিছউদ্দিনক এতিয়া মই জাহ্নৱলৈ মই মাইক্ৰোফোনটো আগবঢ়াই দিছোঁ বাকী যি আগৰ যিখিনি কাৰ্যসূচী আছে তেখেতক আগবঢ়াবলৈ মই অনুৰোধ জনাইছোঁ ধন্যবাদ পৰিস্মিতা
পোনপ্রথমে কারেন্টন আসামর সৈচনত আর দলৈ সুবা রাজ্যের উদ্যোগত এক সুরভি সদৃশ পরিবেশ আজি এত সৃষ্টি হয়েছে আর সচাক এক অবর্ণনীয় পরিবেশ কেনো ইমান জনসমাগম হয়েছে তার মাজতে আমার পরিচালন সঞ্চালক ডরাই ঈশ্বর হাজরিকা আমার মাজত উপস্থিত আছে, জ্যোতি চিত্রবনের অধ্যক্ষ বিদ্যাসাগর ডাঙরী আমার মাজত উপস্থিত আছে। গতি সকল রাইজর সহায় সহযোগিতা কামনা করছো। কি কয় রাইজ, থাকবনে কি কয়? একদম একেবারে চিঁড়ে নাই দেখুন আপনার ভোগালী বিহু অকনমান তো লাগে ন, আছে না আপনার? এবার জোরে কক, বড়িয়া বড়িয়া। আমি প্রথমে ইতিমধ্যে আমার প্রথম কার্যসূচী সকলমে পার হয়ে গেছে। আমার বর্তমানের যার কার্যসূচী সমবেত সংগীত আছে পরিস্মিতা পরিস্মিতা পরিস্মিতাকে জানাইছো আমার বর্তমান সমবেত সংগীত। পুনর্বার সমূহ দর্শক সকলক উপস্থিত রাইজক দলৈ সভা রাইজরবাসী রাইজক আমি স্বাগতম জানাইছো কারেন্টন আসামর তরফের। কিনো শীতর কুঁয়লি ফালি লাওনি খোজেরে আহিছে ভোগালী আর ভোগালীর বাবে যে উৎসবমুখর পরিবেশ ইতিমধ্যে, কেনো আমার অসমীয়ার এক কৃষ্টি আছে, কথাতে আছে গুরুকু দিম ভকতকু দিম। গতি আজি গুরু উপস্থিত আছে, ভকত উপস্থিত আছে, লগতে অগ্নি দেবতা উপস্থিত আছে। গতি মাঘর উড়ুকার যে আমেজ লম, প্রথমে আমি এক সমবেত সংগীতের আরম্ভ করছো আজির অনুষ্ঠান। মরিগাঁও যীত মরিগাঁও দিবসের সংগতি রাখি যীত সেই সংগীত প্রথমে আমি একটা সমবেত সংগীতলে গেছো সকল রাইজে। কিন্তু আমার বহু অনুষ্ঠান আছে, বিশেষকৈ বিদ্যাসাগর আছে, বিদ্যাসাগর আমি কণ্ঠর গীত শুনিম, কিন্তু প্রথমে আমি সমবেত সংগীতলে আগবাড়িছো। আপনাদের কেবল আমার সহায় সহযোগিতা করে থাকবে। করি সারন দিলে নিতে সরাই যে উঠি ওই খবরে
ওচৰে গাঁও আমাৰ মৰিগাঁও জিলা মৰিগাঁও আমাৰ মৰিগাঁও জিলা মৰিগাঁও ধন্যবাদ। এয়া আছিল মৰিগাঁও জিলাৰ এটা গীত। আৰু গতিকে ৰাইজৰ কিন্তু সেই কি হ'ল, উচা উদ্দীপনা নাই নেকি, একো চিঞৰ নাই, একো বাখৰ নাই ভোগালীৰ সন্মুখত। অৰ্থাৎ আপোনালোকক চাওক, কিন্তু আপোনালোকে কেমেৰাত ওলাই আছে, ইমান ধুনীয়া ধুনীয়াকৈ আপোনালোক আহিছে, অকণমান হাত চাপৰি লাগে, হাত চাপৰি নাই, একো নাই। আৰু এইখিনিতে মই আমাৰ কাৰেণ্ট আছামৰ কাৰ্যবাহী সম্পাদক মন্তুল দলৈক আমি আমন্ত্ৰণ কৰিছোঁ। মন্তুল দলৈ, খুব ধুনীয়া এক সুৰভিখনা পৰিৱেশ, ঠাণ্ডা, খুব নমস্কাৰ, শীতৰ এসন্ধ্যা আৰু এই শীতৰ সন্ধিয়া ৰাতি, যিহেতু অলপ কুঁৱলী পৰি আছে, কিন্তু কুঁৱলীৰ বতৰত কাৰো মুখত এটা হাঁহি নাই, কোনো ধৰণৰ ইয়াত হুলস্থুল নাই, মানে সকলোৱে এটা অনুষ্ঠান চাবলৈ আহিছে, সাংস্কৃতিক অনুষ্ঠান চাবলৈ অহা নিচিনাই হৈছে। কিন্তু এইটো উৰুকাৰ নিশা, আমি কৈছোঁ যে উৰুকাৰ এসন্ধ্যা, উৰুকাৰ এসন্ধ্যা অনুষ্ঠানটো এনেদৰে অনুষ্ঠিত হৈছে, কাৰো মুখত এটা হাঁহি নাই, এটা চিঞৰ বাখৰ একেবাৰে নাই, মানে আমি দলৈ চুবাত আহি সেই চুকত বহি থাকিব লগা হৈছে। গতিকে আমি সকলোৰে পৰা এটা চিঞৰ বাখৰ বিচাৰিছোঁ। কি কয়, একেলগে এবাৰ সকলোৱে একেলগে? আৰু আমি অকল গানেই নহয়, ইয়াত বিভিন্ন কৃষ্টি সংস্কৃতি প্ৰদৰ্শন হ'ব, মৰিগাঁৱৰ যিসমূহ কৃষ্টি সংস্কৃতি, যিহেতু মৰিগাঁৱৰ বিশেষ সেই গীতটি আমি ইতিমধ্যে শুনিলোঁ, প্ৰথমতে আপোনালোকৰ যিটো আপোনালোকৰ থিম ছং, সেই আমি থিম ছং শুনিলোঁ, এতিয়া আমি অনুষ্ঠান আৰম্ভ কৰিম, সকলোৱে একেলগে আমাৰ সৈতে সহযোগ কৰিব লাগিব। ইমান ঠাণ্ডাৰ মাজতো আমি অনুষ্ঠান কৰিবলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ, আৰু ইয়াৰ মাজত আপোনালোকৰ সহযোগিতা বিচাৰিছোঁ। প্ৰথমে আপোনালোকে যিটো বিচাৰিছে সেইটোৱে আমি আপোনালোকক দিম। আমাৰ মাজত যিহেতু বিদ্যাদা উপস্থিত আছে, বিদ্যাসাগৰ দা উপস্থিত আছে, আৰু বিদ্যাসাগৰ দায়ে আমাৰ মাজত প্ৰথমে এটা গীত শুনাব, যিহেতু শীতৰ এসন্ধ্যা, গীত শুনিলে সকলোৰে আনন্দ লাগিব, হয়নে নহয়? গতিকে আমি বিদ্যাদাক আমি আমন্ত্ৰণ জনাইছোঁ, প্ৰথমে বিদ্যাদাৰ এটা গীত শুনি লওঁ, তাৰপিছত বাকী যিখিনি আছে আপোনালোকৰ কৃষ্টি সংস্কৃতি যিখিনি প্ৰদৰ্শন কৰিব আমাৰ চেনেলৰ মাধ্যমেৰে অসমবাসী ৰাইজৰ ওচৰত, যিহেতু একুৰা জুয়ো জ্বলি আছে, বিদ্যাদাক এইখিনিলৈকে আমন্ত্ৰণ জনাইছোঁ। আৰু বিদ্যাদাৰ কণ্ঠত এটি প্ৰথমে গীত শুনি লওঁ, তাৰপিছত অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আগবাঢ়িম। বিদ্যাদা, আপোনাক আমন্ত্ৰণ জনাইছোঁ।
আৰু আমাৰ মাজত আহি এয়া বিদ্যা দা উপস্থিত হৈছে আৰু আপোনালোকক প্ৰথমে এটা গীত শুনাই ল'ব সবে অকণ মৰমৰ হাত চাপৰি একেলগে সুন্দৰ সবকে আহিবলৈ সকলোৰ আহিবলগীয়া ভোগালীৰ শুভেচ্ছা জনাইছোঁ মাঘৰ এই নিশা সকলোৱে উদযাপন কৰিছোঁ অসমৰ ডিজিটেল যিসকল যিবিলাক চেনেল আছে তাৰ ভিতৰত অন্যতম কাৰেণ্ট ট্ৰেইন আমি সকলোৱে জানো মোৰ ভাতৃ ঋষিৰাজ হাজৰিকা এই চেনেলৰ স্বত্বাধিকাৰ আপোনালোকৰ মাজলৈ আহিছে ঋষি মই ঋষিক ইয়ালৈ মাতিছোঁ আমি আহিব লাগিব সকলোৱে দেখক এই আজি ইয়াত যিটো শ্বুটিং হৈ আছে আপোনালোকৰ যিটো চেনেলৰ জৰিয়তে কৰা হৈছে সেই চেনেলৰ স্বত্বাধিকাৰ ঋষিৰাজ হাজৰিকা সকলোৱে এটি মৰমৰ হাত চাপৰি দিয়ক যাতে অনাগত দিনত এই চেনেলৰ জৰিয়তে আমাৰ অসমত সিঁচৰিত হৈ থকা বিভিন্ন কৃষ্টি সংস্কৃতিৰ লগতে বিভিন্ন বা বাতৰিবিলাক প্ৰচাৰ হওক তাৰ কামনা কৰিছোঁ আৰু সকলোকে দলৈ চুবাবাসী ৰাইজলৈ ভোগালীৰ ওলগ জনাই মই একেলগে তিনিটি গীত পৰিৱেশন কৰি আপোনালোকৰ পৰা বিদায় ল'ম বেছি সময় থাকিব নোৱাৰিম প্ৰথমতেই ইয়াতেই আজিৰ পৰা দুবছৰ তিনি বছৰ আগতে তিনি চাৰি বছৰ আগতে এটি গীত শ্বুটিং কৰিছিলোঁ ইয়াত এটা জেগা আছিলে পাহৰি থাকিলোঁ কিবা ভেৰগাঁৱনে কিবা আছে নেকি বাৰু ভুৰবন্ধা ইয়েছ ভুৰবন্ধাত এটি গীত কৰিছিলোঁ সেই গীতটি প্ৰথমতে গাইছোঁ একেলগে চবে ভেৰণিত ভৰি দিলে ভেৰ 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 সোমাই ভৰি দিলে ভৰি দিলে ভেৰণিত ভৰি দিলে ভেৰ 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 সোমাই ভৰি দিলে ভেৰণিত ভেৰ ভেৰ সোমাই ভৰি দিলে ভেৰণিত ভেৰ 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 সোমাই ভেৰণি মাজতে মাগুৰ মাছ ধৰোঁতে ভৰিত মেৰিয়ালে জোকে ভৰি দিলে ভেৰণিত ভেৰ ভেৰ সোমাই ভৰি দিলে ভেৰণিত ভেৰ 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 সোমাই ঐ পানী ফালি পালি জিহেল মাৰিলি নাৰী বিষালে হাঁহোতে ভৰি দিলে ভেৰণিত ভেৰ ভেৰ সোমাই ভৰি দিলে ভেৰণিত ভেৰ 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 সোমাই চাৰিআলি চতিয়া বিয়া হ'ব কেতিয়া কথাটো ভাবিছনে নাই লখিমপুৰ ধেমাজি ৰাতি নাই টোপনি টোপনতে টোকে দেখা পায় ভেৰণি মাগুৰ মাছ ধৰিব নোৱাৰি প্ৰীতি কুকুৰ বাট লুকাই ভৰি দিলে ভেৰণিত ভেৰ ভেৰ সোমাই ভৰি দিলে ভেৰণিত ভেৰ ভেৰ সোমাই আজিকালি ছোৱালী ধৰিবকে নোৱাৰি প্ৰীতি কুকুৰ বাট হেৰাই ভৰি দিলে ভেৰণিত ভেৰ ভেৰ সোমাই ভৰি দিলে ভেৰণিত ভেৰ ভেৰ সোমাই ভণ্টি থকা ৰৈ বোকাঘাত পেৰা সঁচা কথা কোৱা বুজিছো বুজিছো মই এতিয়াও হেৰা বেয়া কথা নাভাবিব ভাল পথে যোৱা দেখিলো দিদি নালাহৰি হিৰো চাইকেল বেচিলো হিৰো চাইকেল বেচি লৈ মোৰে অলাহৰি হিৰো মুণ্ডা কিনিলো কৃষ্টি কৃষ্টিকৈ মাৰিলো ধাৰে অলাহৰি তথাপি নুবুজ নুবুজ মনৰে ধাৰ অ ৰৌমাৰি দিনতে পলমে থাকোঁতে ৰোৱে খুন্দিয়ালে বুকত অলাহৰি ৰোৱে খুন্দিয়ালে বুকত তোৰে মন ফুলনি তুমলি থাকোঁতে মৰমে খুন্দিয়ালে বুকত লাভৰি জ্বলনি পুৰণি থাকিব নোৱাৰি কুশালে খুন্দিয়াই বুক কোন উজনি নামনি কৰে বুক উখনি তোকেও কাষতে পায় তোৰে মান ফুমনি কতো মই দেখা নাই
বিচারি পাবলৈ নাই ওলাহৰি নাদাবি আঁতৰি বুকুতে জুই নিদিবি তই ওলাহৰি নাদাবি আঁতৰি বুকুতে জুই নিদিবি বুকুতে জুই নিদিবি বালিৰে থাকোঁতে তোলা কচু ভাত পদলা ৰোহি পিৰবি পাত ৰঙি দিয়ৈ বঙি গৈ জগংগলে পাবলৈ নাই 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 এইখিনিতে এটা কথা কওঁ, বিদ্যাদায় প্ৰথমেই আহি পেলাই কৈছে যে আপোনালোকৰ মাজত মাত্ৰ তিনিটা গান গাব আৰু বিদ্যাদা গুচি যাব, আপোনালোকে এৰি দিবনে বাৰু? একদম শেষলৈকে বিদ্যাদা থাকিব লাগিব, আমি এই অনুষ্ঠানত বিদ্যাদা শেষলৈকে বিচাৰিম। আৰু এটা গান গাব, তাৰপিছত বিদ্যাদা অকণমান ৰেষ্ট কৰিব, তাৰপিছত আমাৰ স্থানীয় যিসকল শিল্পী আছে সেইসকলে গীত গাব, বিদ্যাদাই অনুষ্ঠান শেষ কৰি আমাৰ মাজৰ পৰা যাব লাগিব। কি কয়? কিন্তু আপোনালোকৰ যদি উচ্চ নহয় তেনেহ'লে কিন্তু বিদ্যাদাই কিন্তু আৰু গান নাগাব, কি কয়? থাকিব লাগিব সকলোৱে একেলগে, আমি পৰৱৰ্তী কাৰ্যসূচীলৈ আগবাঢ়িম, পুনৰ বিদ্যাদাৰ পৰা আমি এটা গীত শুনিম পুনৰ। বিদ্যাদাৰ সৈতে সকলোৱে সহযোগ কৰিলে আৰু অতি ভাল লাগিব। এইবাৰ আন এটি বিহু গাইছো। নহলে নাচনি নাচিবি কেনেকৈ, ডেকা তেজ নহলে বিহুৱে বিহু ঢোল বজাব কেনেকৈ, ঐ বজাব কেনেকৈ। ঐ মৰম লগাই লগাই চেনেহ লগাই লগাই কদলা কৰিলি মোকেও সঞ্জনি, কি গতি কৰিলি ঐ কি গতি কৰিলি। একেলগে সবে তোকে মুহিবলৈ নগলো মোহিনী নহলো মায়ঙৰ বেজ, ঐ তোৰে মোৰ শৰীৰত ৰৈ বৈ যাবলৈ নহলো কলিজাৰ তেজে দেহ চৰি নহলো কলিজাৰ তেজ, মাছ মাৰি কলং জিৰালো দলং টোপনি নধৰে চকুত, ঐ তোকে কেনেকৈ পামে দেহ চৰি খাব দিলো বলৈ বুকুত, দেহ চৰি খাব দিলো বলৈ বুকুত। আজয় সবে একেলগে বঢ়িয়া খনি বৰষুণ দিলে পৰে পানী, পাহাৰ জ্বলাৰ পালেং খনি পাগ মাৰিলে কে কেৰণি, ইকাতিকে কে কে মোলো শিকাতিকে কে কে মাৰে ইকৰাৰে বেৰ ইকৰাৰে বেৰ
এরা যুবন হলে নাচনি নাচিবি কেনেকৈ ডেকাতে নহলে বিহুৱে বিহু ঢোল বজাব কেনেকৈ ও বজাব কেনেকৈ বজাব কেনেকৈ ও বজাব কেনেকৈ বুজিবি বঢ়িয়া। আৰু পিতাদাৰ পৰা আমি গীত শুনি থাকিম, মাজত আমি বেলেগ অনুষ্ঠানো ৰাখিব লাগিব, সাংস্কৃতিক অনুষ্ঠান। আৰু এইখিনিতে এটা কথা কৈ থওঁ, আমাৰ যিসকল উপস্থিত ৰাইজ আছে মৰিগাঁৱৰ, বিদ্যাদা যিহেতু বহুত ব্যস্ত, জ্যোতি চিত্ৰবনৰ অধ্যক্ষ আৰু তেখেত বহুত ব্যস্ত, ব্যস্ততাৰ মাজতে কিন্তু কাৰেণ্ট ট্ৰেইন আসামক সময় দিছে আজি নিশাটোৰ বাবে, একমাত্ৰ দলৈ চুবাবাসীৰ ৰাইজৰ বাবে, মৰিগাঁৱৰ ৰাইজৰ বাবে সময় দিছে। আৰু ব্যস্ততাৰ মাজতে আজি আমাক এইকণ সময় দিয়াৰ বাবে আজি আপোনালোকে এবাৰ বিদ্যাদাক আপোনালোকৰ ফালৰ পৰা ধন্যবাদ, এটা সকলোৰে ফালৰ পৰা হাততালি বিচাৰিছোঁ। ধন্যবাদ। আৰু বিদ্যাদা বহুত ব্যস্ত, যিহেতু মই কেইদিনমান পূৰ্বে বিদ্যাদাৰ লগত এটা অনুষ্ঠান কৰিছিলোঁ, সেই অনুষ্ঠানটোতে কৈছিলে যে মই মঞ্চত সময় দিবলৈ একদম মানে অপাৰক, যিহেতু বহুত ব্যস্ত, ব্যস্ততাৰ মাজতে কিন্তু আজি আমাক সময় দিছে আৰু আমাৰ এই অনুষ্ঠানটোৰ শেষলৈকে থকাটো আপোনালোকে বিচাৰেনে? গতিকে আমি মাজত কিছু সাংস্কৃতিক অনুষ্ঠান ৰাখিব বিচাৰিছোঁ। জানৱে সাংস্কৃতিক অনুষ্ঠান কি ৰাখিবা জানৱ? ধন্যবাদ। ইতিমধ্যে ৰাইজৰ বিপুল কি উৎসাহ, যি উৎসাহ দেখিছোঁ সঁচাকৈয়ে ভাল লাগিছে। বিদ্যাদা আৰু আহিব, বিদ্যাদাই গীত গাব, কিন্তু তাৰে মাজতে যিহেতু দলৈ চুবাৰ এক ইতিহাস আছে, কিয়নো সকলোৱে জানো যে জেঠ মাহত যি বাঙীয়া মেলা হয়, সেই বাঙীয়া মেলাৰ বাবে ইতিমধ্যে বিখ্যাত দলৈ চুবা, গতিকে সেই দলৈ চুবা এই পবিত্ৰ ভূমিত আজি উপস্থিত আছোঁ। বিভিন্ন কৃষ্টি সংস্কৃতিৰ সমাহাৰ এই দলৈ চুবা, আজিৰ নহয় বহু যুগ যুগৰ পৰাই চলি আহিছে দলৈ চুবাৰ ইতিহাস। আৰু তাকে লৈ আমাৰ বৰ্তমান যি এক কাৰ্যসূচী আছে সেয়া হৈছে কোচ ৰাজবংশী নৃত্য, অতিকৈ এক শুৱলা নৃত্য। গতিকে শিল্পীসকল সাজু হৈ আছে, আমি তেওঁলোকক অনুৰোধ কৰিছোঁ আহিবলৈ। আৰু বহুতো অনুষ্ঠান আছে, কেৱল দৰ্শকসকল আমাৰ লগত থাকিব লাগিব। যথেষ্ট শীত পৰিছে, কিন্তু শীততে ভোগালীৰ আমেজ ল'ব লাগিব। আৰু তেনেদৰেই যিহেতু আমি পৰম্পৰা অসমীয়া জাতিটোৱে আজি এই পৰম্পৰা ৰক্ষা কৰি আহিছে, আৰু সেই পৰম্পৰাৰ ৰক্ষা কৰিবলৈ আজি কাৰেণ্ট ট্ৰেইন আসাম আপোনালোকৰ ওচৰলৈ আহিছে। আমি সকলোৱে একেলগে ফূৰ্তি কৰিম, কিন্তু তাৰ মাজতে কোচ ৰাজবংশী এটা নৃত্য হ'ব লাগিব। কিন্তু ইয়াৰ মাজতে মই দৰ্শকসকলৰ মাজলৈ যাব বিচাৰিছোঁ। এইফালে দেখিছোঁ খুব ফূৰ্তি কৰি আছে, খুবেই মই এই বাইদেউগৰাকীৰ ওচৰলৈ আহি আছোঁ, তেতিয়া প্ৰথমৰ পৰা বিৰাট ধুনীয়াকৈ হাঁহি আছে সকলো অনুষ্ঠানতে। বাইদেউ কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। কিমান ভাল লাগিছে? বহুতো ভাল লাগিছে। কিমান বহুত মানে ভাষাৰে বুজাব নোৱাৰিম আৰু। আমাৰ দৰ্শকসকলক কৈছোঁ বাইদেউগৰাকী অলপ পিছত কিন্তু নাচিব, বিদ্যাদা আৰু এটা গান গাব, গতিকে ভাল লাগিছে বুলি কৈছে। আৰু এইফালে একেবাৰে কণ কণ দুজনী টিকলি আছে, মাইনা আছে, দেই বৰ নাচিছে। কেনেকুৱা লাগিছে আজিৰ অনুষ্ঠান? ভাল লাগিছে। কিমান ভাল লাগিছে? বহুত। এয়া দৰ্শকসকল দেখিছে আপোনালোকে দলৈ চুবাবাসী ৰাইজৰ এই উৎসাহ, শীত পৰিছে তথাপিতো তেওঁলোকৰ যি উৎসাহ, মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকৰ বাবে আপোনালোকে নিজে যদি এবাৰ হাত চাপৰ দিয়া, বিশেষকৈ আমি হাত চাপৰি জনাইছোঁ, ধন্যবাদ দলৈ চুবাবাসী ৰাইজ। আৰু এতিয়া আমি পৰৱৰ্তী অনুষ্ঠানলৈ যাম। এয়া কোচ ৰাজবংশী নৃত্য, অসমৰ কৃষ্টি সংস্কৃতিৰ অপূৰ্ব সমাহাৰেৰে আজিৰ এই বৰ্ণিল সন্ধিয়া আমি উপভোগ কৰিছোঁ কাৰেণ্ট ট্ৰেইন আসামৰ সৌজন্যত, লগতে দলৈ চুবাবাসী ৰাইজৰ উদ্যোগত। এয়া মাঘৰ এনিশা যি শীৰ্ষক কাৰ্যসূচী, এই কাৰ্যসূচীৰ আমাৰ এই বৰ্তমান নৃত্য সাজু হৈছে। মই সঞ্জয়ক অনুৰোধ কৰিছোঁ এইফালে সকলো সাজু হৈছে, আৰু কিছু সময় পাছতেই আমি এনেধৰণৰ বহু অনুষ্ঠান আপোনালোকৰ মাজলৈ লৈ আনিম। ইতিমধ্যে এয়া সাজু হৈছে কোচ ৰাজবংশী নৃত্য। আমি দৰ্শকসকলক কেৱল চাই থাকিবলৈ অনুৰোধ কৰিছোঁ, কিয়নো কেৱল আজিৰ নিশাটো কেৱল কাৰেণ্ট ট্ৰেইন আসামৰ সৈতে থাকক আৰু ঘৰতে বহি উপভোগ কৰক মাঘৰ এনিশা শীৰ্ষক এই অনুষ্ঠান। হাত চাপ লাগে ৰাইজৰ।
ধন্যবাদ। এয়া আছিল কুচ রাজবংশী নৃত্য আর বিশেষকৈ অসমৰ কথা কবলে গলে কৃষ্টি সংস্কৃতি ভরপুর এই অসম মূলক আর এই অসম মূলকতে প্রকৃতির এক অনবদ্য অর্থাৎ সৃষ্টিক আমি সাধনা করার উদ্দেশ্যে এনে ধরনের ভোগালী বিহু আমি পালন করে আছো আর ইতিমধ্যে শীত পরিছে আমার মন্টুল দলক মাতিছো ইতিমধ্যে মন্টুল দলে শীত পরিছে ইয়াত জুইর ব্যবস্থা করা হয়েছে লগতে ইয়াত মাংস আছে গতি খোয়ারো যোগাড় আছে গতি দর্শক আজ খোয়ারো যোগাড় দেখ শীত পরিছে হয় আর দলৈ সুবাবাসীর রাইজর যে সহযোগিতা দেখিছো প্রথমতে আহি ভাবিছিলো ইয়াত মানুহ নাহিবই নেকি শীতৰ এখন্ডা যেহেতু শীত পৰিছে মানুহ নাহিবই বুলি ভাবিছিলোঁ কিন্তু এতিয়া শেহতীয়াকৈ যিটো জনসমাগম দেখিছোঁ খুবেই ভাল লাগিছে আৰু যিহেতু এতিয়া বিহুৰ বতৰ ভোগালীৰ বতৰ আৰু ভোগালীৰ বতৰত এতিয়া বিহু শুনিবলৈ আমি ভাবিছোঁ নিৰ্মালী দেৱী বৰা আৰু ৰূপৰেখা চক্ৰৱৰ্তীক আমি এটা বিহু শুনাবলৈ অনুৰোধ জনাইছোঁ। স্থানীয় দুগৰাকীকৈ গায়িকা আমাৰ মাজত উপস্থিত আছে তেওঁলোকক আমি এটি বিহু শুনাবলৈ অনুৰোধ জনাইছোঁ। যেহেতু আপোনালোকে ইতিমধ্যে জ্ঞাত যে বিদ্যাসাগৰ আমাৰ মাজত উপস্থিত আছে বিদ্যাসাগৰে বিহু শুনাব আৰু প্ৰথমে আমি অন্য এটি বিহুৰ মাজলৈ যাব বিচাৰিছোঁ। হেল্ল' হেল্ল' নমস্কাৰ সমূহ দলৈ চুবা ৰাইজলৈ মই ৰূপৰেখা চক্ৰৱৰ্তী আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ ভোগালী বিহুৰ আগতীয়া আয়োজনক লৈ যি আজি ইয়াত অনুষ্ঠান ৰখা হৈছে তালৈ আমাক নিমন্ত্ৰণ কৰাৰ বাবে প্ৰথমে দলৈ চুবা ৰাইজে আয়োজন কৰা এই অনুষ্ঠানটি কৰ্মকৰ্তা আৰু কাৰেণ্টেন আসামৰ সকলো কৰ্মকৰ্তালৈ মই মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু নিৰ্মালী দেৱী বৰা ক'ব এতিয়া মই নিৰ্মালী দেৱী বৰা আপোনালোকক সকলোকে এই অনুষ্ঠানত পাই মই নৈধ্য ধন্য হৈছোঁ আৰু আপোনালোকক সেৱা জনাই আজি ভোগালীৰ এটি বিহু গীত শুনাব বিচাৰিছোঁ যিহেতু আমাৰ ভোগালী আহি আছে গতিকে আহক এটি ভোগালীৰ বিহু গীত শুনো। ভোগালী আহিলে Thank you.
राइजे दाबी कैसे और एक गीत आम शुनीम विहुए लगे कारण सकुए एक नाचि बाकी से अतिक एक भल तार मजदूर देखी किसु किसु दर्शक एक बारे चुपचाप आज ठंडा बेसि लगे ना कि जुई कि धुआर आस जुई अपना पुआ लो पे एक बारे चुपचाप आस ये मैं केमेरा पार्सनक अनुरोध करूँ दफाले एक ना दे एक बारे ठंडा हो राइज यार अलग भल लगे यहाँ लगे दलोसुबा गति के गीत शुनीम और तार पाशते विद्यादा मजब और बहु सांस्कृतिक अनुष्ठान आज केवल अपना सहयोगित आम कमना कर बा
এতিয়া যোজনা এটিকে গাও কুজিবিল হাত ¡Gracias!
ধন্যবাদ গীতর লগে আপনাদের যি নৃত্য পরিদর্শন করলে আর পরিবেশন করে আমাক যি উৎসাহিত করলে সচাক বহুত ভাল লাগিল। আর সকল রাইজলৈ মই রূপলেখা চক্রবর্তী আর নির্মালী দেবী বরাই সকলকে আন্তরিক অভিনন্দন জ্ঞাপন করল। সচাকে আজি ইয়ালৈ আহি বহুত বহুত ভাল লাগিল, আমি মানে বুঝাব নোৱাৰাতকৈ বেছি ভাল লাগি গল। ধন্যবাদ।